নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে ক্ৰিকেট গুৰু আসাম ইউটিউব চ্যানেল। সৈয়দ মুস্তাক আলী ট্রফি চলি আছে ক্ৰিকেট বিশ্বকাপৰ সমান্তৰালভাৱে আৰু অসমৰ জয়যাত্ৰা অব্যাহত আছে সৈয়দ মুস্তাক আলী ট্রফিত, সেইটো যথেষ্ট ভাল কথা। আৰু ৰিয়ান পৰাগৰো জয়যাত্ৰা অব্যাহত আছে, একেৰাহে তেখেতে অৰ্ধশতকৰ ওপৰত অৰ্ধশতক কৰি আহিছে আৰু উইকেট একাদ্ৰিক্ৰমে লৈ আহিছে। ছিকিমক অসমে 100 ৰাণত পৰাস্ত কৰিছে সৈয়দ মুস্তাক আলী ট্রফিত, যথেষ্ট দমনীয় প্ৰদৰ্শন বুলি ক'ব লাগিব। আমি আগৰ পৰা কৈ আহিছিলোঁ যে ছিকিমৰ বিৰুদ্ধে ভাল খেলিব। আৰু চাওক, 217 ৰাণ কৰিছিলে অসমে 20 অভাৰত, ঋষভ দাস 47, দিনেশ দাস 63, ৰিয়ান পৰাগ 53, সৰ্বাধিক যদি আমি অৱদানৰ কথা ক'বলৈ যাওঁ। আৰু তাৰ প্ৰত্যুত্তৰত 117 ৰাণত অল উইকেট হৈ গ'ল ছিকিমৰ টীমটো, বিশেষ একো ৰাণ নাই। আৰু ৰিয়ান পৰাগে এটা উইকেট দখল কৰিছিলে, মুক্তাৰ হুছেইনে এটা, অভিনৱ চৌধুৰীয়ে সৰ্বাধিক 3টা আৰু সুনীল লাচিতে 2টাকৈ উইকেট, লগতে সৌৰভ দেয়ে 1টা। আৰু ইয়াৰ পাছত যিখন পইণ্টছ টেবুল, অসম দ্বিতীয় স্থানত আহি গৈছে, সেইটো যথেষ্ট ভাল কথা। যদি এনেকৈ থাকিব পাৰে তেতিয়া নেক্সট ৰাউণ্ডলৈকে যাব। হিমাচল প্ৰদেশ আৰু চণ্ডীগড় এই 2টা টীমৰ বিৰুদ্ধে ভাল খেলিব লাগিব, বিশেষকৈ এই 2টা টীমক পিছ পেলাব পাৰিলেহে অসমৰ চান্স এটা থাকিব। আৰু কেৰেলাটো আছে, কেৰেলা টপত আছে। বাকী নেক্সট মেচখন 23 অক্টোবৰ তাৰিখে পুৱা 9 বজাত আছে, এইখন অতিকৈ গুৰুত্বপূৰ্ণ। এইখন যদি জিকিব পাৰে অসমৰ কাৰণে ডাঙৰ এডভান্টেজ হ'ব। কেৱল এইখনেই নহয়, কেৰেলাৰ লগত মেচ আছে আৰু লগতে যিখন মেচ হিমাচল প্ৰদেশৰ লগত হ'ব সেইখন আৰু গুৰুত্বপূৰ্ণ হ'ব। গতিকে এই ভিডিঅ'টোত ইমানেই আছিল, ভাল লাগিলে যদি লাইক কৰিব, শ্বেয়াৰ কৰিব, চেনেলটোলৈ নতুনকৈ আহিছে যদি ছাবস্ক্ৰাইব কৰি ঘণ্টাটো দবাই থৈ যাবলৈ নাপাৰিব, তেতিয়ালৈকে ধন্যবাদ।